বাপুজী বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ত শৈক্ষিক আলাপ অনুষ্ঠান সম্পন্ন দৰং জিলাৰ বিষ্ণুপুৰত অৱস্থিত উচ্চ শিক্ষাৰ অনুষ্ঠান বাপুজী বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰীসকলৰ সৈতে আজি এক মনজ্ঞ শৈক্ষিক আলাপ অনুষ্ঠিত হয় আলাপত বিশিষ্ট শিক্ষাবিদ পৰেশ বৈশ্যই সমল ব্যক্তি হিচাপে ভাগ লয় আলাপত ভাগ লৈ শিক্ষাবিদগৰাকীয়ে ছাত্ৰীসকলক প্ৰতিযোগিতামূলক পৃথিৱীখনত নিজকে খাপ খুৱাবলৈ বিদ্যালয়ৰ পৰ্যায়ৰ পৰাই অনুশীলন কৰিব লগা ভালেমান দিশৰ কথা উল্লেখ কৰে তেওঁ কয় যে ভৱিষ্যতৰ জীৱন জীৱিকাৰ বাবে সন্মুখীন হ'ব লগা সকলো ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হ'বলৈ হ'লে স্কুলীয়া পৰ্যায়ৰ পৰাই তেনে আৰ্হি প্ৰশ্নৰ সৈতে পৰিচয় হৈ থকাটো অতি জৰুৰী তেনে পৰিপ্ৰেক্ষিততে অসম মাধ্যমিক শিক্ষা পৰিষদে আগন্তুক দশম শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাত নতুন আৰ্হিৰ প্ৰশ্নৰে পৰীক্ষা অনুষ্ঠিত কৰাৰ এক ইতিবাচক প্ৰয়াস হাতত লৈছে এনে প্ৰশ্নৰ সমাধানৰ বাবে মুখস্থ বিদ্যাৰ সলনি বিষয়বস্তুৰ স্পষ্টতা সুবিচিত চিন্তাৰ প্ৰয়োগে গুৰুত্ব লাভ কৰিব বুলি বৈশ্যই কয় তেওঁ বিদ্যালয়খনৰ শিক্ষাৰ্থীসকলক আগন্তক দশম শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাত আহিব পৰা বিভিন্ন প্ৰকাৰৰ নতুন আৰ্হিৰ প্ৰশ্নৰ নমুনা বিষয় অনুসৰি প্ৰদৰ্শন কৰে

আমি নিজৰ লগত থাকালে কেনেদৰে আমি সফল হ'ব পাৰোঁ সেইটো বিষয়ে শিকালে কুৱেশ্যন পেটাৰবিলাক কেনেকুৱা কেইটামান শিকালে এম চি কেও কেনেকুৱা আহিব লগতে কুৱেশ্যনবোৰ কেনেকুৱা হ'ব মেথ ছায়েঞ্চ ইংলিছ গোটেইকেইটা ছাবজেক্টৰ বিষয়ে শিকালে আমাক ভাল লাগে সেইবোৰ বিচাৰোঁ ছাৰে কোৱা কথাখিনি যাতে আমি ফুৰি ফুৰিব পাৰোঁ তাৰ বাবে চেষ্টা কৰিম ভালদৰে বুজি লৈছোঁ অনুষ্ঠানত ভাগ লৈ বিদ্যালয়খনৰ প্ৰধান শিক্ষক পলাশ চমুৱাই দশম শ্ৰেণীৰ ছাত্ৰীসকলৰ বাবে বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকলে লৈ অহা পদক্ষেপৰ বিষয়ে আলোকপাতত প্ৰকাশ কৰে শৈক্ষিক আলাপত বিদ্যালয়খনৰ দশম শ্ৰেণীৰ পঞ্চাছগৰাকীৰো অধিক ছাত্ৰীয়ে অংশগ্ৰহণ কৰে অনুষ্ঠানত শিক্ষাবিদে বৈশ্যক বিদ্যালয়ৰ তৰফৰ পৰা ফুলাম গামোচাৰে সম্ভাষণ জনায় হাজৰ পৰা কমলাকান্ত দাসৰ ৰিপৰ্ট টাইম অসমৰ সংকট জগতখনৰ বাবে এক খবৰ ন ন সাঁচাৰে প্ৰায় ত্ৰিছ বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবছ পুনৰ এবাৰ ৰাইজৰ মাজলৈ স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰ স্কুল হৰি মন্দিৰ পথ গুৱাহাটী আৰু অস্থায়ী কাৰ্যালয়ৰ কলিতা মাৰ্কেট বিজয়নগৰ কামৰূপ অসম মোবাইল নং নাইন ফ'ৰ থ্ৰী ফাইভ ডাবল ওৱান ফ'ৰ ট্ৰিপল ছিক্স আৰু ছেভেন ডাবল জিৰ' টু ফ'ৰ ছেভেন টু এইট ওৱান থ্ৰী মে' নাইটি প্ৰভাটী অসম এটৰে জি মিনত সম